আপোনালোকে আর আর আরর জনপ্রিয় অভিনেতা রাম চরণক সকলে চিনি পায়। সেই রাম চরণরে অভিনীত তেলেগু ছবি ব্রুসলি দ্য ফাইটার আছিল অন্যতম। সেই ব্রুসলির কাহিনীর সৈতে একে আমার রিঙ্কু কলিতার কাহিনী। ছোৱালীজনীর প্রেমত পড়িল রিঙ্কু। ছোৱালীজনীক প্রেমর প্রস্তাব দিবলে যোৱা রিঙ্কুলে ছোৱালীর প্রশ্ন, আপুনি কি করে? রিঙ্কুয়ে টপরায় কৈছিল ডিএসপি বুলি। তাতেই লাগিল কেনা, ডিএসপি দরা পাই ছোৱালীর মাক দেউতাকরও গাতত নাইকিয়া হল। ভাবি যোৱাৰ বাবে শহুরেকে আনি দিলে তিনিটা ষ্টার থকা ডিএসপি অর্থাৎ এসিপির খাকি পোশাক। ডিএসপির পোশাক পাই দিনৰ দিনটো পিন্ধি ঘূৰি ফুৰে রিঙ্কুয়ে। প্রেমিকায় ফোন করে কত আছা জান? রিঙ্কুয়ে কয়, ডার্লিং মই থানাত আছো। কেতিয়াবা কয় সারর লগত মই ব্যস্ত হয়ে আছো। আনকি রাজপথত তালাচী চলাই রিঙ্কুয়ে সেলফিও দিয়ে প্রেমিকালো। 11 আগস্টৰ পৰা ভীষণ ব্যস্ত হৈ পৰিল রিঙ্কু, কাৰণ সন্মুখত যে স্বাধীনতা দিবস, এনে আলফা স্বাধীনৰ কেডাৰ অসমত সোমোৱাৰ ইনপুট আছে। গতিকে রিঙ্কু ব্যস্ত। 15 আগস্টলৈ বেছিকৈ রিঙ্কুর বাগদত্তাই ফোন নাই কৰা। স্বাধীনতা দিবসৰ দিনাই রিঙ্কুলৈ ফোন কৰিলে বাগদত্তাই। সেই দিনটোত অত্তত বোমা ওলাই থকাৰ খবৰ পাইছিল। হবলগীয়া স্বামীৰ খবৰ লবলৈ রিঙ্কুক ফোন কৰিছিল প্ৰেমিকাই। কত আছা জান? ডার্লিং মই থানাতে আছো, ছাৰৰ লগত মই অলপ ব্যস্ত আছো ৰবা। সেই সময়ত ডিজিপি অফিচৰ সন্মুখতে সতীৰ্থ আৰক্ষী বিষয়াৰে কথা পাতি আছিল রিঙ্কুয়ে। রিঙ্কুৰ চিৰি চেহেৰা দেখিলে আৰক্ষীৰ দৰেই লাগে। সতীৰ্থ আৰক্ষী রিঙ্কুলৈ প্ৰশ্ন, আপোনাৰ BMI কিমান ওলাইছিল? তাতে রিঙ্কুৰ আকৌ কেনা লাগিল। তেতিয়ালৈকে রিঙ্কুয়ে নাজানে BMI কাহিনী। চতুৰ আৰক্ষী বিষয়াজনৰ সন্দেহ উপজিল। এবাৰ চতুৰ আৰক্ষী বিষয়াজনে রিঙ্কুৰ অলক্ষিতে আৰম্ভ কৰিলে তদন্ত। প্ৰথমে ফোন নম্বৰৰ আদান প্ৰদান, তাৰপিছত ইটো সিটো প্ৰশ্ন। রিঙ্কুয়ে যিমানেই উত্তৰ দি গৈ আছিল, আৰক্ষী বিষয়াজনৰ ফান্দত সিমানেই রিঙ্কু পৰি গৈ আছিল। অবশেষত পেলোৱা জাল টানি আনি মাছ ধৰা দি ধৰিলে ভুৱা এচিপি রিঙ্কু কলিতাক। আচল এচিপির হাতত ধৰা পৰিল ওয়েৰ হাউচৰ মেনেজাৰ রিঙ্কু কলিতা। রিঙ্কুয়ে কাকো এতিয়ালৈকে ঠকুৱা নাই, আৰক্ষী বুলি পৰিচয় দি কাৰোৰ পৰা এটকাও সৰুকুৱা নাছিল। আৰক্ষীৰ হাততো কোনো ধৰণৰ রিঙ্কুৰ বিৰুদ্ধে ঠগ প্ৰবঞ্চনাৰ ৰেকৰ্ডো নাই। হতাশী লাম্বাৰীৰ রিঙ্কুৰ দৰে অনেক রিঙ্কু ঘূৰি ফুৰিছে ৰাজধানী চহৰ গুৱাহাটী মহানগৰীত। কেৱল মাথো প্ৰেমত পৰি প্ৰেমিকাক পত্নী ৰূপে পাবলৈহে রিঙ্কুয়ে প্ৰবঞ্চনাৰ আশ্ৰয় লবলগীয়া হৈছিল। আৰু যাৰ বাবে এতিয়া ক্ৰাইম ব্ৰাঞ্চৰ ৰঙা ঘৰৰ আলহী এগৰাকী হতাশী লাম্বাৰীৰ রিঙ্কু কলিতা। গুৱাহাটীৰ পৰা দীপাংকৰ দাসৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।